এইবাৰ গণৰাজ্য দিবসৰ মুখ্য অতিথি ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ পূৰ্বতে নিমন্ত্ৰণ দিয়া হৈছিল মার্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনক কিন্তু বিশেষ কাৰণবশতঃ জো বাইডেন উপস্থিত থাকিব নোৱাৰে তাৰ পিছত নিমন্ত্ৰণ জনোৱা হল মেক্ৰক আৰু মেক্ৰনে উপস্থিত থাকিব বুলি ইতিমধ্যে নিশ্চিতি প্ৰদান কৰিছে উল্লেখযোগ্য যে 2023 চনৰ ফ্ৰান্সৰ ৰাষ্ট্ৰীয় দিবসক যিটো দিবসক বেষ্টিল ডে বুলি কোৱা হয় সেই দিবসটোৰ মুখ্য অতিথি আছিলে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জুলাই 14 তাৰিখে ফ্ৰান্সত এই দিবস উদযাপন কৰা হয় আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত আছিলে বেষ্টিল ডে দিনাখন আৰু সেই দিনাখন ফ্ৰান্সৰ আকাশত উৰিছিলে ৰাফাইল বিমান আৰু সেই দিনাখন 241 জন সদস্যৰ ভাৰতীয় বায়ুসেনা ভাৰতীয় স্থলসেনা আৰু ভাৰতীয় নৌসেনাৰ কণ্টিজেণ্টে বেষ্টিল ডেত পেৰেড কৰিছিলে সেই প্ৰক্ৰিয়াই ভাৰত আৰু ফ্ৰান্সৰ মাজত যি দ্বিপাক্ষিক সম্বন্ধ সেই সম্বন্ধ সুদৃঢ় কৰিছিল আৰু মেক্ৰ উপস্থিত থাকিব গণতন্ত্ৰ দিৱসত মেক্ৰৰ উপস্থিতিয়ে সেই সম্বন্ধক পুনৰ আৰু সুদৃঢ় কৰিব আৰু আন এক পৰ্যায়লৈ লৈ যাব এইবাৰ গণৰাজ্য দিৱসৰ মুখ্য অতিথি ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ পূৰ্বতে নিমন্ত্ৰণ দিয়া হৈছিল মার্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনক কিন্তু বিশেষ কাৰণবশতঃ জো বাইডেন উপস্থিত থাকিব নোৱাৰে তাৰ পিছত নিমন্ত্ৰণ জনোৱা হল মেক্ৰক আৰু মেক্ৰনে উপস্থিত থাকিব বুলি ইতিমধ্যে নিশ্চিতি প্ৰদান কৰিছে উল্লেখযোগ্য যে 2023 চনৰ ফ্ৰান্সৰ ৰাষ্ট্ৰীয় দিৱসক যিটো দিৱসক বেষ্টিল ডে বুলি কোৱা হয় সেই দিৱসটোৰ মুখ্য অতিথি আছিলে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জুলাই 14 তাৰিখে ফ্ৰান্সত এই দিৱস উদযাপন কৰা হয় আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত আছিলে বেষ্টিল ডেৰ দিনাখন আৰু সেই দিনাখন ফ্ৰান্সৰ আকাশত উৰিছিলে ৰাফাইল বিমান আৰু সেই দিনাখন 241 জন সদস্যৰ ভাৰতীয় বায়ুসেনা ভাৰতীয় স্থলসেনা আৰু ভাৰতীয় নৌসেনাৰ কণ্টিজেণ্টে বেষ্টিল ডেত পেৰেড কৰিছিলে সেই প্ৰক্ৰিয়াই ভাৰত আৰু ফ্ৰান্সৰ মাজত যি দ্বিপাক্ষিক সম্বন্ধ সেই সম্বন্ধ সুদৃঢ় কৰিছিল আৰু মেক্ৰ উপস্থিত থাকিব গণতন্ত্ৰ দিৱসত মেক্ৰৰ উপস্থিতিয়ে সেই সম্বন্ধক পুনৰ আৰু সুদৃঢ় কৰিব আৰু আন এক পৰ্যায়লৈ লৈ যাব